ফ্ৰেন্স মই এতিয়া পাকঘৰলৈ আহিছোঁ দুপৰীয়া সাঁজ বনাবলৈ আজি আমাৰ নবৌ বাৰ্থডে' সেইকাৰণে আজি বৃহস্পতিবাৰ মাংস মাছ বনাব নোৱাৰিয়ে মানে পনীৰ বনাম বুলি ভাবিছোঁ এতিয়া পনীৰ কাৰণে মছলাটো প্ৰথমতে বিলাহী পিঁয়াজ ভাজি লৈ পিনি মিক্সিত পিচি ল'ব লাগিব পনীৰ কাৰণে মগজ দি বনাম প্ৰথমতে মছলাটো ভাজি লওঁ মানে ঠাণ্ডা হ'ব লাগিব আকৌ মিক্সিত পিচিব লাগিব এতিয়া ভাজি লওঁ তেতিয়া গৰম তেলত লং ইলাচি ডালচেনি দুটামান দি লৈছোঁ চেনটো ভাল হ'ব সেইটো কাৰণে দি লৈছোঁ তাৰপিছতে এয়া পিঁয়াজটো দি দিছোঁ পিঁয়াজটো ডাঙৰ ডাঙৰকৈ দিছোঁ মানে ভাজি আকৌ মিক্সটো দিম যে সেইকাৰণে ডাঙৰ ডাঙৰকৈ কাটি দিছোঁ তাত মানে বিলাহী দিম আৰু এইখিনি আৰু কেঁচা হ'ব লাগিব আৰু বিলাহীটো দি দিছোঁ লগতে এইখিনি অলপ ভাজিব লাগিব মানে বিলাহী আৰু সিহঁতৰ হ'লেও দিব লাগিব তাৰপিছত লগত ভজাৰ পাছত আৰু ঠাণ্ডা হ'ব লাগিব তথাপিতো হালধিটো দি লৈছোঁ হালধিটো ভালকৈ ভাজ খালে ভাল হ'ব আৰু সেইকাৰণে হালধিটো দি দিছোঁ নিমখ অলপ দি দিছোঁ পাছত আকৌ কমিলে দিম এতিয়া মছলাটোৰ কাৰণে অলপ দি দিছোঁ তাৰপিছত অলপ চেনি দি দিওঁ মই চেনিটো দিওঁৱেই কালাৰটো কাৰণেও আৰু সোৱাদ হ'লে ভাল লাগে আৰু চেনী যদি তলত এতিয়া এই মছলাকেইটা দি দিওঁ লগতে পনীৰ মছলা তাৰপিছত গৰম মছলা দিম আৰু ৰেড চিলি পাউডাৰ দিম কালাৰৰ কাৰণে ৰেড চেনি দি দিছোঁ তাৰপিছত এইটো পনীৰ মছলা হয় পনীৰ মছলা এতিয়া অলপ দিম আকৌ পাছত দিম হোৱাৰ পাছত অকণমান দি দিব লাগিব গোন্ধটো তেতিয়া ভালকৈ থাকিব এতিয়া ভাজি দিলে গোন্ধটো অলপ কমি যায় যে পাছত আকৌ অকণমান দি দিম আৰু অলপ গৰম মছলা দি দিম বিলাহী পেষ্টটো এতিয়া পিচি লওঁ এইখিনি পিচাৰ পিছত ইয়াতে ভগজ আৰু কাজু এক পিচি ল'ম বেলেগকৈ ইয়াৰ লগত নিপিচোঁ বেলেগকৈ পিচি ল'ম এয়া পিচি হৈ গ'ল পাইদা নহৰু খুন্দি পিনি ভাজি লৈছোঁ মগজ ভাজি ল'ব লাগিব অকণমান দেৰি তাৰপিছতে মছলাখিনি দিম আৰু পিচি থোৱা মছলাখিনি মগজখিনি অলপ আৰু কাজু আছে মগজুৰ লগত কাজুৱে মগজে ভাজি ল'ম পনীৰ দিলোঁ পনীৰ দিয়াটো দেখাবলৈ নহ'ল তাৰপিছতে এতিয়া বাটাৰ অলপ দি দিছোঁ নমাম আৰু সেইকাৰণে বাটাৰ অলপ দি দিছোঁ এতিয়া কচুৰি মিঠি অলপ দি দিবলৈ পোৱা হ'লে ভাল আছিলে কিন্তু কচুৰি মিঠি পেকেটটো চালোঁ ডেট গ'ল সেইকাৰণে নিদিওঁ এতিয়া এনেকেই হ'ব আৰু মোৰ ষ্টাইলত পনীৰ খানা ৰেডি হৈ গ'ল সজাই লৈছোঁ এতিয়া পোলাওটো বাঢ়িব লাগিব এনেদৰে সজাই মেলি ল'ৰাটোকে খুৱাম আৰু এইফালে চাটনি চাটনি অলপ বনালোঁ এতিয়া ধুনীয়াকৈ সজাই মেলি ল'ৰাটোক দিম আমি দুগৰাকী আৰু তেনেকৈয়ে খাম আৰু নহজোৱাকৈ বাৰ্থডে গালকো তেনেকেই দিম ল'ৰাটোকে সজাই দিওঁ আৰু এতিয়া সুধোঁ বাৰ্থডে গালে কেনেকুৱা পাইছে খাই কেনেকুৱা পাইছে ধুনীয়া হৈছে ধুনীয়া হৈছে এয়া আমাৰ বাৰ্থডে' গাল কেক নাকাটোঁ আৰু পনীৰকৈ কাটিছে পনীৰকে কাটিছোঁ তেতিয়া খাই উঠিলোঁ হাতেই ধোৱা নাই সেইফালে কুকাৰটো লৈ লৈছোঁ কুকাৰ চুচি চুচি খালোঁ সেইফালে খালোঁ আৰু দেই আহি দুখন জাপি লৈ ল'লে আৰু চুচি খাই দিলোঁ আৰু কুকাৰ চুচি আজি পোলাওকেইটা ভাল লাগিলে সেইদিনা ভেজ পোলাও বনাইছিলোঁ কিন্তু চাউলটো অকণমান আঠা আছিলে নতুন চাউল নেকি চাগে বহুত আঠা বনাই ভাল নালাগিলে আজি চাউলকেইটা বহুত ভাল বনাই ভাল লাগিলে আৰু দীঘল দীঘল মানে খায়ো ভাল লাগিলে দেখিও ভাল লাগিছে বহুত দীঘল দীঘল চাউলকেইটা কিন্তু কেতিয়াবা কিছুমান পেকেট বাচমতী চাউল বাৰু কিছুমান পেকেট বহুত বেয়া আহে আৰু কিছুমান পেকেট ইমান ভাল আহে একে হেৰিয়ে কিন্তু কিছুমান খাবলৈ বৰ বেয়া লাগে কিছুমান বহুত ভাল লাগে খাবলৈ আৰু বনাবলৈ বহুত বেয়া লাগে এই আঠা আঠা হ'লে মানে আজি বনাই ভাল লাগিলে খায়ো ভাল লাগে